হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? আমি এতিয়া আই চি ইঞ্জিন পঢ়ি আছিলোঁ হয়নে? আই চি ইঞ্জিনৰ আমি এতিয়া কণ্টিনিউ কৰোঁ। এতিয়া আহি গ'ল ইফেক্ট অফ ডিটনেশ্যন। ইফেক্ট অফ ডিটনেশ্যনটো পঢ়া। ডিটনেশ্যন বা নকিং কি হয়? স্পণ্টেনিয়াছ আৰু অটো ইগনিশ্যন প্ৰচেছ হয় হয়নে? এইখিনি পঢ়িছিলোঁ নেকি আমি লাষ্ট ক্লাছত? এইখিনি পঢ়িছিলোঁ হয় নহয়? ইফেক্ট অফ ডিটনেশ্যন কি হয়? প্ৰি ইগনিশ্যন হয় হয়। তাৰপিছত তোমাৰ প্ৰি ইগনিশ্যন প্ৰচেছ কি হয়? তাৰপিছত এইখিনিও পঢ়িছিলোঁ নেকি? কম্বাছন অফ আই চি ইঞ্জিন, ডিলে মেথড, ফিজিকেল ডিলে, কেমিকেল ডিলে, আনকণ্ট্ৰল কম্বাছন অফ নকিং, তাৰপিছত কণ্ট্ৰল কম্বাছন আফটাৰ বাৰ্ণিং, এইখিনি আমাৰ পঢ়া হৈ গৈছে হয়নে? এতিয়া তোমালোকে এইটো চোৱা, ইঞ্জিন ইমিশ্যনছ এণ্ড কণ্ট্ৰল। ইঞ্জিন ইমিশ্যনছ এণ্ড কণ্ট্ৰল কি হয়? কাৰ্বন ডাই অক্সাইড প্লাছ কাৰ্বন ডাই মনক্সাইড, সেইটোৰ লগত যদি তোমাৰ ৱাটাৰ ভেপাৰ, ইঞ্জিন ইমিশ্যন কি হয়? কাৰ্বন ডাই অক্সাইড নহ'লে কাৰ্বন ডাই মনক্সাইড ইমিশ্যন হয়, প্লাছ ৱাটাৰ হয়, প্লাছ হাইড্ৰ'কাৰ্বন হয়, প্লাছ NOx হয়। হাইড্ৰ'কাৰ্বন মানে আনবাৰ্ণ্ড হাইড্ৰজেন কাৰ্বন, যোনখিনি বাৰ্ণ নকৰা হাইড্ৰজেন কাৰ্বন, আৰু NOx মানে হ'ল অক্সাইডছ অফ নাইট্ৰজেনৰ অক্সাইডছ। তাৰপিছত ৰিচ মিক্সাৰ প্ৰডাক্টছ কি হয়? কাৰ্বন মনক্সাইড। তাৰপিছত হাৰ্মফুল ইমিশ্যন কি হয়? চবতকৈ ৰিচ মিক্সাৰ প্ৰডাক্ট কি হয়? চবতকৈ বেছি হৈ যায় কাৰ্বন মনক্সাইড। আৰু হাৰ্মফুল ইমিশ্যন চবতকৈ কাৰ্বন মনক্সাইড, আনবাৰ্ণ্ড আৰু হাইড্ৰক্লৰিক আৰু NOx হয়। ষ্টচিঅমেট্ৰিক ৰেচিঅ' NOx ইজ ফৰ্ম। ষ্টচিঅমেট্ৰিক ৰেচিঅ'ত কি ফৰ্ম হৈ যায়? NOx টো ফৰ্ম হয়। সেইখিনি মনত ৰাখিব লাগিব হৈ যায়। চবতকৈ বেছি NOx হয়, এইটো অক্সাইডছ অফ নাইট্ৰজেন আৰু আনবাৰ্ণ্ড হাইড্ৰ'কাৰ্বন। NOx is produced under two conditions. NOx দুটা কণ্ডিশ্যনত ফৰ্ম হয়। এটা হৈ গ'ল এভেইলেবিলিটি অফ দ্য অক্সিজেন, আৰু এটা হ'ল এট হাই টেম্পাৰেচাৰ। ফৰ কণ্ট্ৰলিং দ্য ইমিশ্যন ইমিশ্যনটো কণ্ট্ৰল কৰাৰ কাৰণে, ফৰ কণ্ট্ৰলিং দ্য ইমিশ্যনছ স্লাইটলি নিনাৰ মিক্সাৰ্ছ আৰ প্ৰিফাৰ্ড। ইমিশ্যনটো কণ্ট্ৰল কৰাৰ কাৰণে স্লাইটলি কি লিনাৰ মিক্সাৰ্ছ আৰ প্ৰিফাৰ্ড। তাৰপিছত কেটালিষ্ট কনভাৰ্টাৰ হ'ল আনবাৰ্ড কেটালিষ্ট কনভাৰ্টাৰে কি হয়? আনবাৰ্ণ যোনখিনি হাইড্ৰক্লৰিক NOx কাৰ্বন আছে সেইটো কেটালিষ্টে পাৰ হৈ যায়, তেতিয়াহ'লে আমাৰ হাইড্ৰজেন, অক্সিজেন, ৱাটাৰ, নাইট্ৰজেন এনেকৈ ফৰ্ম হয়। ড্ৰবেক্স কি হয়? এক্সজষ্ট গেছ টেম্পাৰেচাৰটো মোৰ হয়। If load is used in fuel, it decreases the conversion of efficiency. If sulfur is present in fuel, it will lead the acid rain lead করে। বুজি পাইছা? It cannot be used in petrol engine ইউজ কৰিব নোৱাৰে। The three harmful components are হাইড্ৰ'কাৰ্বন। তিনিটা হাৰ্মফুল কম্পনেণ্ট কি আছে? হাইড্ৰ'কাৰ্বন, কাৰ্বন মনক্সাইড আৰু নাইট্ৰজেন অক্সাইড। বুজি পাইছা? তাৰপিছত এতিয়া নেক্সট, দ্য স্মোকছ অফ ডিজেল ইঞ্জিন স্মোক অফ টু বেচিক টাইপ দুটা আছে, এটা ব্লু হোৱাইট স্মোক, এটা হয় ব্লেক স্মোক। ব্লু হোৱাইট স্মোকটো আছে, ইট ইজ কজড বাই ব্লু ড্ৰপলেট অফ লুব্ৰিকেণ্ট অইল অৰ ফুয়েল অইল। It is caused by liquid droplet of lubricating oil or fuel oil while starting from cold. Black smoke it consists of carbon particles separated in the exhaust gas and depends largely upon air-fuel ratio. It increases rapidly with the increase in load and available air is depleted. Causes of smoke দুটা আছে, ইনকাৰেক্ট এয়াৰ ফুয়েল ৰেচিঅ' আৰু ইমপ্ৰপাৰ মিক্সাৰ। চিটেন নাম্বাৰ কি হয়? চিটেন নাম্বাৰ ইজ ইকুৱেল টু 60 মাইনাছ অক্টেন নাম্বাৰ ডিভাইড বাই 2। এইটো মই দেখোঁ ON মানে অক্টেন নাম্বাৰ। চিটেন নাম্বাৰ ইজ ইকুৱেল টু 60 মাইনাছ ON ডিভাইড বাই 2। হায়াৰ চিটেন নাম্বাৰ মিনছ লোৱাৰ অক্টেন নাম্বাৰ, and hence the best CI engine fuel is a bad SI engine fuel. Citan number means কি higher citan number means lower octane number,
and hence the best CI engine fuel is a bad SI engine fuel. Morse test মানে কি, it is used for finding out the indicated power of multi-cylinder engine. এটা মানে indicated power টো ওলায়, it is used to find out the indicated power of an multi-cylinder engine. Supercharging কি হয়, supercharging charger is entering in the cylinder with pressure more than atmosphere pressure. Charger is entering into the cylinder with pressure more than atmosphere pressure. Pressure to কি হ'ব, mechanical charge আৰু turbo charge দুটা হ'ব পাৰে. Pour point, it is the temperature just below which oil sample will not flow without certain preceding condition. Max flow, that lowest temperature at which an oil will vaporize sufficiently to form a combustible mixture of oil, vapor and air below the surface of the oil. Flash point, the temperature at which the oil it once lit with flame will burn steadily at least for 5 seconds. Fire point temperature is usually 10 degrees higher than the flash point temperature. বুজি পাইছে না? ফ্ল্যাশ পয়েন্ট, pour point, flash point আৰু fire point কি হয়? It is the temperature just below which oil sample will not flow. এটা flow নহয় মানে pour point টো will not flow under certain prescribed condition. Flash point to hold the lowest temperature at which an oil will vaporize. যিমান lowest temperature at which the oil will vaporize sufficiently to form a combustible mixture of oil, vapor and air above the surface of the oil. Fire point to the temperature at which the oil it once lit with flame will burn steadily at least for 5 seconds. 5 seconds কাৰণে at least burn হ'ব মানে. The fire point temperature is usually 10 degree higher than the flash point temperature.